নমস্কাৰ বন্ধুসকল, আজি মই দুটা পাৱাৰ বেংকৰ আনবক্সিং কৰি দুইটা পপুলাৰ ব্ৰেণ্ডৰে পাৱাৰ বেংক, দুইটা পাৱাৰ বেংকৰ ছেম কেপাচিটি আৰু ছেম প্ৰাইচ হয়। এটা হৈছে ইনটেক্সৰ আৰু এটা হৈছে MI। গতিকে এই দুটা পাৱাৰ বেংকৰ আনবক্সিং কৰিম আৰু কম্পেয়াৰ কৰিম যে কোনটো পাৱাৰ বেংকৰ চাৰ্জ হওঁতে বেছি সময় লাগে বা ই ডিচাৰ্জ হওঁতে কিমান সময় লাগে, আপোনাৰ মোবাইলটোত কেইবাৰ ই চাৰ্জ কৰিব, এই সকলোবোৰ মই কম্পেয়াৰ কৰি দেখুৱাম। আৰু আজি ভিডিঅ'টো যিটো মুখ্য কথাটো হৈছে যে আপোনালোকে এই দুটা পাৱাৰ বেংকৰ ভিতৰত আপোনাৰ চইচ অনুসৰি এটা পাৱাৰ বেংক মই আপোনালোকক গিভ হৈ কৰিম বা আপুনি জিকিব পাৰিব। চ' যিকোনো এজন ভিউৱাৰে মই জিকিব পাৰিব, গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এতিয়া মই দুইটা পাৱাৰ বেংকে ৰেডি কৰি ৰাখিছোঁ আৰু দেখাত দুইটা পাৱাৰ বেংকৰ ভিতৰত এইটো অকণমান ডাঙৰ লাগিছে আৰু এইটো পাৱাৰ বেংকৰ যিটো কভাৰ আছে সেইটো সৰু যেন লাগিছে, কিন্তু ভিতৰত কেনেকুৱা ধৰণৰ হয়, সৰু কোনটো সৰু কোনটো ডাঙৰ হয় সেইটো চাব লাগিব। কিন্তু দুইটা পাৱাৰ বেংকৰ ওপৰত ধুনীয়াকৈ পাৱাৰ বেংকৰ ডিজাইনটো এটা ফটো দেখুওৱা আছে আৰু ইয়াত দুইটা পাৱাৰ বেংকৰ ব্ৰেণ্ড নামটো ইয়াত দেখুওৱা আছে, ইনটেক্স আৰু MI। আৰু ইয়াৰ যিটো কেপাচিটি 10,000 mAh দুইটাই দেখুৱাব চেষ্টা কৰিছে, এইটো মডেল নাম্বাৰ দেখুৱাইছে 2i আৰু ইয়াৰ মডেল নাম্বাৰটো ধুনীয়াকৈ দেখুওৱা হৈছে। আৰু বেক চাইডে যদি চাব যায়, বেক চাইডে কি কি আছে সেইখিনি চাই লওঁ। তো বেক চাইডে ইয়াত লিখা আছে যে এইটো এটা 5V 2A ইনপুট হ'ব আৰু যিটো আউটপুট দিব 5V 1A এটা যিটো USB সেইটো আৰু দিব, আৰু আনটো দিব 5V 2.1A দিব। আৰু ইয়াৰ যিটো চাই ৱেইট হৈছে 260 গ্ৰাম দিয়া আছে আৰু ইয়াত ইয়াৰ বিশেষকৈ হাইলাইট ইয়াত দেখুওৱা নাই, তথাপিও ইয়াৰ আউটপুট অলপ বেছি হয় এম্পিয়াৰ যিটো আছে, এইটো ফাষ্ট চাৰ্জিং হয়। কিন্তু 2V যিটো আছে এটা আছে 5V 2A আৰু আনটো হৈছে 9V 2A আৰু আনটো হৈছে তাৰ আৰু এটা আছে সেইটো হৈছে 5V 1.5A। গতিকে তিনিটা আছে, ইয়াৰ অকণমান আউটপুটটো অকণমান ভাল বেছি স্পীড হয়, আউটপুট বেছি আছে, সেইকাৰণে ইয়াত দেখুওৱা আছে যে 2-way কুইক চাৰ্জ দেখুওৱা আছে ইয়াত। চ' এইটো কুইক চাৰ্জ হয়, চ' দেখুৱাইছে, দেখুৱা মতে ইয়াত ইয়াত যিটো এম্পিয়াৰ হয় এম্পিয়াৰটো ইয়াত বেছিকৈ দিয়া আছে আৰু ইয়াত অকণমান এম্পিয়াৰটো অকণমান কমাই দিয়া আছে। কিন্তু যদি চাব যায় তাৰপিছত ছেকেণ্ড যিটো আছে এইটো 1 বছৰ ৱাৰেণ্টি আছে আৰু আনটো এইটো 6 মন্থৰ আছে, MI-টো 6 মন্থৰ ৱাৰেণ্টি আছে আৰু এইটো ইনটেক্সটো 1 বছৰ ৱাৰেণ্টি আছে। চ' প্ৰথমতে মই MI-টো আনবক্সিং কৰি লওঁ। এতিয়া আহোঁ পাৱাৰ বেংক দুইটাৰ ডিজাইন আৰু ইয়াক দেখিবলৈ কেনেকুৱা আৰু কোনফালে কি আছে। চ' ফ্ৰণ্ট চাইডত দুইটা এনেকুৱা ধৰণৰ হয়, যেতিয়া লগৰ যেতিয়া নাম দুটা লেখা আছে আৰু ফ্ৰণ্ট আৰু যিটো চাৰ্জাৰ ফালে এইটো ফ্ৰণ্ট চাইডটো বেক পেনেলৰ চাইডে এইটো দেখিছে আপোনালোকে নিশ্চয়। গোটেই দুইটা একে সমান পিন আছে আৰু একে সমান লাইট ইণ্ডিকেটৰ, ইয়াতো চাৰিটা লাইট ইণ্ডিকেটৰ আছে আৰু ইয়াতো চাৰিটা লাইট ইণ্ডিকেটৰ আছে, দুইটা একে সমান। আৰু এনেকৈ দেখিলেও দুইটা একে সমান, চাইজ একে সমান হয় আৰু বেক চাইডে এনেকুৱাকৈ লিখা, বেক চাইডে এনেকুৱা লিখা আছে, চ' এইটো দেখা আছে আৰু এনেকুৱা ধৰণৰ, গতিকে আৰু ফ্ৰণ্ট চাইড এনেকুৱা ধৰণৰ। গতিকে দুই চ' চাবলৈ গ'লে ইনটেক্সটো অকণ বেছি ভাল লাগিছে। আৰু ৱেইট যিটো ক'ব গৈছে, ৱেইট দুইটা একে সমানেই ৱেইট ক'ব লাগে, হাত ধৰি চালে গম পোৱা যায় দুইটা একে সমানেই ৱেইট। কিন্তু এইটো 1 বছৰ আছে আৰু এইটো 6 মাহৰ ৱাৰেণ্টি আছে, এইটো অলপ ফাষ্ট, দুইটা পিনেই সমান চাৰ্জ, সমান পৰিমাণৰ চাৰ্জ দিব, 2A হয় আৰু এইটো দুইটাৰে এটা 2A আৰু এটা অলপ কম আছে 1.5A। চ' দুইটা বেলেগ একো ডিফাৰেঞ্চ নাই। চ' দুইটা মই প্ৰথম চাৰ্জ প্ৰথম ডিচাৰ্জ কৰি লওঁ, কোনটো প্ৰথম চাৰ্জ হয় চাওঁ। দুইটা পাৱাৰ বেংকে মই ফুল ডিচাৰ্জ কৰিলোঁ আৰু ডিচাৰ্জ কৰাৰ পাছত যিটো পালোঁ, ইনটেক্সৰ এইটো ফুল চাৰ্জ হওঁতে সময় লাগিছিলে 6 ঘণ্টা আৰু MI যিটো সময় লাগিছিলে সেইটো কৈছে 7 ঘণ্টা। ইমান ডিফাৰেঞ্চ নহয়, 2A দি মই চাৰ্জ কৰিছিলোঁ এডাপ্টৰ দি আৰু দুইটাৰ পৰা গোটেই ৰাতি ইয়াক চাৰ্জ কৰিব লগা হৈছিলে, যথেষ্ট সময় লাগে চাৰ্জ কৰোঁতে। ক'বালৈ আপোনাৰ যে ফুৰিবলৈ ওলাইছে দিলে সম্পূৰ্ণ চাৰ্জ কৰোঁতে ইয়াক একদিনৰ সময় লাগিব, গোটেই ৰাতিটো চাৰ্জ কৰি থ'ব লাগিব। আৰু যেতিয়া মই ইয়াক বেকআপ দিছিলোঁ, মই মোবাইল ফোনত যেতিয়া বেকআপ দিছিলোঁ, ইয়াৰ মোবাইল ফোনৰ বেকআপ কমে 6000 mAh লৈছে ইনটেক্সটোতে আৰু এইটোৱে লৈছে 6500 mAh বেকআপ লৈছে। ইমান ডিফাৰেঞ্চ নাই তথাপিও, এই দুইটা মই দুদিন তিনিদিনমান ইউজ কৰি চালোঁ, ক'ব গ'লে এসপ্তাহে ইউজ কৰিছোঁ দুইটা, আৰু দুইটাৰ মাজত ডিফাৰেঞ্চ ইমান নাপালোঁ। এইটোত অকণমান চাৰ্জ হওঁতে কম সময় লাগে আৰু ই বেকআপো অলপমান কম দিয়ে, 500 কম দিয়ে, আৰু ই বেকআপ চাৰ্জ হওঁতে অলপ বেছি সময় লাগে আৰু বেকআপ 500 বেছিকৈ দিয়ে, গতিকে ডিফাৰেঞ্চ একো বেছিমান নাই। গতিকে যোনটো ইচ্ছা কৰে সেইটোকে কিনিব পাৰে আপোনালোকৰ, দুইটাই কমেও একে প্ৰাইচ হয়, খালি এইটোত 1 বছৰ আৰু এইটো MI-টোত 6 মাহৰ ৱাৰেণ্টি থাকে। এতিয়া আহোঁ আজি ভিডিঅ'টো কণ্টেষ্টটো ক'ব নোখোজে যে আপোনালোকে কেনেকৈ ইয়াৰ এটা পাৱাৰ বেংক গিভ হৈ পাব। চ' আপোনালোকে জাষ্ট ভিডিঅ'টো লাইক এটা কৰিব লাগে, ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগে আৰু এটা ইউনিক কমেণ্ট কৰিব লাগে, মাত্ৰ এটাহে কমেণ্ট কৰিব লাগে, তাতকৈ বেছি যদি কমেণ্ট কৰে আপোনাৰ লিষ্ট কোৱালিফাই হৈ যাব। আৰু যিকোনো আপোনাৰ এই চইচ অনুসৰি ইয়াৰ দুটা পাৱাৰ বেংকত যি চইচ অনুসৰি আপোনালোকে এটা পাৱাৰ বেংক এজন কাষ্টমাৰে পাব বা এজন মোৰ ভিউৱাৰ্ছে পাব,
আপুনি জাস্ট কমেণ্ট কৰিব লাগে, ইউনিক কমেণ্ট। আৰু ইয়াৰ এনাউন্সমেণ্ট মই কেতিয়া কৰিম, মই এটা ইচ্ছা আছে যে আপোনালোকৰ ভিডিঅ'টো মোক 500 লাইক এটা দি দিওঁ। আনি 500 যদি লাইক মই ভিডিঅ'টো পাই যাওঁ, তেতিয়াহ'লে মই ভাবিম যে এই পাৱাৰ বেংক এনাউন্সমেণ্ট কৰিবৰ সময় হৈছে। আৰু 500 কমপ্লিট হোৱাৰ পাছতে মই নেক্সট যিটো ভিডিঅ' হ'ব সেইটো মই এনাউন্সমেণ্ট কৰিম আপোনালোকে এই পাৱাৰ বেংক দুটা। চ' ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ইউনিক কমেণ্ট এটা কৰিব বুলি মই আশা কৰিলোঁ। ধন্যবাদ।